নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ পাপাছ আমি ইউটিউব চেনেলটোলৈ। বৰ্তমান হৈ থকা 4 নম্বৰ টেষ্ট মেচখনৰ গতিবেগ কেনেকুৱা হৈছে মই আপোনালোকক এই ভিডিঅ'ত জনাই থাকিম, যিহেতু টেষ্ট মেচখন ড্ৰ হোৱাৰ চান্স আছে। বৰ্তমান ইংলেণ্ডৰ ফালৰ পৰা 400 ওপৰত ৰান কৰিলে বৰ্তমান, আৰু এতিয়া ইণ্ডিয়াৰ বেটিং গৈ আছে পৰা 400 নাই হোৱা, বাৰু 200 পাৰ কৰিছে, হ'লেও খেলখন ড্ৰ হ'বগৈ। গতিকে ইয়াৰ সবিশেষ গিলে 100 চেঞ্চুৰী মাৰিলে বৰ্তমান, আৰু ৰোহিতেও বৰ্তমান 1/2 চেঞ্চুৰী মাৰি গৈছে। মই আপোনালোকক খেলখনক আমি সেই গোটেইখিনি জনাইছোঁ। গতিকে চেনেলটো যি নতুন কৈছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগ এটা প্ৰেছ কৰি থ'বলৈ পাহৰিব, যাতে মই এতিয়া ভিডিঅ'বোৰ আপোনালোকে সোনকালে পায়। প্ৰথমটো ইনিংছত অষ্ট্ৰেলিয়াৰ 480 ৰান, আৰু ছেকেণ্ড ফাৰ্ষ্ট ইনিংছতে ইণ্ডিয়াৰ বৰ্তমানলৈকে মাৰি আছে 289। এতিয়াও উইকেট শেষ হোৱা নাই, খেল চলি আছে। মই আপোনালোকক জনাইছোঁ কোনে কিমান ৰান মাৰিলে। ৰোহিত শৰ্মা মাৰিলে 35, তাৰপিছত শুভমন গিলে 128, তাৰপিছত ছত্ৰিয়েশ্বৰ পূজাৰ 42, আৰু বিৰাট কোহলিয়ে 59, আৰু ৰবীন্দ্ৰ জাদেজাই মাৰিলে 116। আৰু শুভমন গিলে যিহেতু 100 শতক ৰান কৰিছে, ভাল ৰান কৰিছে। তাৰপিছতে বিৰাট কোহলি বৰ্তমান আহিছে, বিৰাট কোহলি আহি ফৰ্মত খেল ভাল খেল দেখাইছে, 59 বৰ্তমানলৈকে মাৰিলে। গতিকে খেলখনৰ গতিবেগ খেলখন ড্ৰ হোৱাৰ চান্স আছে, 100% ড্ৰ হ'ব বুলি আমি ভাবোঁ। ড্ৰ হ'লে ছিৰিজটো ইণ্ডিয়া পাব, গতিকে ভাল হ'ব, ইণ্ডিয়া জিকিব। গতিকে আজিলৈ ভিডিঅ'টো মানে যদি চাই ভাল পাৰে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব।